हेलो माय डियर स्टूडेंट्स, वेलकम टू माय चैनल ज्ञान आरोही। আজি আমি ক্লাস 9 ৰ এটা বৰ ইন্টাৰেষ্টিং চ্যাপ্টাৰ দ্যাট ইজ দ্য সাউন্ড অফ মিউজিক অৰ পার্ট 1 যেটো আছে ইভলিন গ্লেনি লিসেন্স টু সাউন্ড উইদাউট হিয়ারিং ইট। এই চ্যাপ্টাৰটো পার্ট 1 ইভলিন গ্লেনি, এই চ্যাপ্টাৰটো আমি আজি পঢ়িম। আৰু লগতে এই চ্যাপ্টাৰটো আৰম্ভ কৰাৰ আগতে ইয়াত থকা ৱৰ্ড মিনিং কেইটা আমি আগত চাই লওঁ। রশ মানে কি? র্যাপিড মুভমেন্ট বা দ্রুত গতি। জসল পুশ রাফলি বা ঠেলা হেঁচা করা। স্লাইট স্মল এন্ড থিন, সরু আর ক্ষীণ। ডন্টিং ফ্রাইটনিং বা টাফ, যেটা ভয় লগা বিধর বা খুব কঠিন, যেটা কোয়া হয় ডন্টিং। ইম্পিয়ার ড্যামেজ বা নষ্ট হওয়া। পারকিউশনিস্ট মিন্স পার্সন হু প্লেস ড্রাম তবলা এক্সেট্রা, ঢোল বা তবলা বাজক। ডিটোরিয়েট বিকাম ওয়ার্স মানে দিনক দিনে বেয়া হওয়া। অ্যাকমপ্লিশ টু অ্যাচিভ বা প্রাপ্ত করা বা পুয়া, সেইখিনি হয়েছে আমার ইভলিন গ্লেনির পার্ট 1 এর ওয়ার্ড মিনিং। এতে আমি লাইন বাই লাইন এক্সপ্লেনেশন করু বা জাস্ট মানে লাইন বাই লাইন এক্সপ্লেন করাতকৈ আই থিঙ্ক মানে একটু প্যারাগ্রাফ মানে প্যারাগ্রাফটো আমি বুঝি লম, কারণ একদম লাইন বাই লাইন গলে বেশি টাইম লাগিব। রাশ আওয়ার ক্রাউডস জসল ফর পজিশন অন দ্য আন্ডারগ্রাউন্ড ট্রেন প্ল্যাটফর্ম। A slight girl looking younger than her 17 years was nervous yet excited as she felt the vibration of the approaching train. It was her first day at the prestigious Royal Academy of Music in London and daunting enough for any teenager fresh from a Scottish farm. But the aspiring musician faced a bigger challenge than most. She was profoundly deaf. ইয়াতে কোৱা হৈছে মানে ইভলিন গ্লেনিৰ বিষয়ে আমি ইয়াত পঢ়িম। ইভলিন গ্লেনি আমি জানো তাই আছিল এজন মাল্টি মিউজিচিয়ান। তাই ডিফ আছিল মানে কাণেৰে শুনি পোৱা নাছিল, যদিও এটা টাইমত তাই ৱৰ্ল্ড ফেমাছ হৈছিল এজ এ মিউজিচিয়ান। তাই মাল্টি মিউজিচিয়ান আছিল, মাল্টি টাস্ক কৰিছিল মিউজিকত। তো ইয়াতে ষ্টাৰ্টিঙতে আমাৰ পেৰাগ্ৰাফ 1ত কিহৰ কথা কোৱা হৈছে, ইয়াত এটা প্লেটফৰ্মৰ কথা কৈছে। আন্ডাৰগ্ৰাউণ্ড ট্ৰেইন মানে মেট্ৰ ট্ৰেইনে হ'ব এইটো। আণ্ডাৰগ্ৰাউণ্ড ট্ৰেইনৰ মানে যেতিয়া ট্ৰেইন আহিব, ট্ৰেইন অহাৰ আগতে যে ভিৰ হয় আৰু ভিৰত বা দৌৰা দৌৰিত মানুহে ট্ৰেইনত উঠা ঠেলা হেঁচা হয়নে নহয়, সেই ঠেলা হেঁচা বা তেনেকুৱা এটা পৰিস্থিতিৰ কথা কৈছে। আ শ্লাইট গাৰ্ল লুকিং ইয়াংগাৰ দেন হাৰ 17 ইয়াৰ্ছ ৱাজ নাৰ্ভাছ য়েট এক্সাইটেড এজ শ্বি ফেল দ্য ভাইব্ৰেশ্যন অফ দ্য এপ্ৰ'চিং ট্ৰেইন। আৰু যিহেতু ট্ৰেইন আহিব, মানুহৰ ভিৰ বা অলপ মানে ঠেলা হেঁচা হৈ আছিল, সেইখিনি টাইমত একজনী সৰু দেখা, তাইৰ যিমান বয়স 17 বছৰ আছিল কিন্তু 17 বছৰতকৈ তাইক সৰু দেখিছিল তেনেকুৱা এক পাতল আৰু ক্ষীণ ছোৱালীয়ে, সৰু দেখা ছোৱালীয়ে বৰ নাৰ্ভাছ হৈছিল অথচ এক্সাইটেড হৈছিল, কাৰণ তেওঁ মানে ভাইব্ৰেশ্যন যিটো মানে ট্ৰেইন অহাৰ আগতে যিটো প্লেটফৰ্মত যিটো কম্পন হয় সেই কম্পন বা ভাইব্ৰেশ্যনটো তাই ফিল কৰিব পাৰিছিল বা অনুভৱ কৰিব পাৰিছিল। ইট ওয়াজ হার ফার্স্ট ডে এট দ্য প্রেস্টিজিয়াস রয়্যাল একাডেমি অফ মিউজিক ইন লন্ডন এন্ড ডন্টিং ইনাফ ফর এনি টিনেজার ফ্রেশ ফ্রম আ স্কটিশ ফার্ম। আর তাই আসিল মানে স্কটিশ, স্কটল্যান্ডের পর আসিল, আর লন্ডনের লাইফ যেহেতু স্কটল্যান্ডের পর বহুত বিজি হয় বা বহুত মানে ব্যস্ততাপূর্ণ লাইফ হয়, গতি একজন স্কটিশ ফার্মর পর বা স্কটল্যান্ডের একটা ভিতর অঞ্চলের পর বা জায়গার পর এজনী সৰু ছোৱালীয়ে লণ্ডন প্ৰেষ্টিজিয়াছ ইমান মানে মানে সুনামযোগ্য বা সুনাম থকা প্ৰেষ্টিজিয়াছ মানে একাডেমি যিটো হ'ল লণ্ডন একাডেমি অফ মিউজিক, তাত এডমিশ্যন পোৱা এটা মানে গৌৰৱৰ কথা। গতিকে সেইটোৱে তাইক মানে তাইৰ মনত অলপ ভয় আছিল বা তাই ভয় খাইছিল অলপ। বাট দিছ এস্পায়াৰিং মিউজিচিয়ান ফেছড এ বিগাৰ চেলেঞ্জ দেন মষ্ট, শ্বি ৱাজ প্ৰফাউণ্ডলি ডিপ। আৰু কিন্তু আৰু এটা কথা আছিল যে তাই নর্মালি বেলেগ মিউজিচিয়ানতকৈ তাই বেছি চেলেঞ্জ বা প্ৰত্যাহ্বান জীৱনত ফেচ কৰিছিল। কাৰণটো আছিল তাই কি আছিল প্ৰফাউণ্ডলি ডিপ, একেবাৰে তাই কাণেৰে শুনিব পৰা নাছিল। তো এইখিনি আছে আমাৰ পাৰ্ট পেৰাগ্ৰাফ 1। এতিয়া পেৰাগ্ৰাফ 2 চাওঁ। ইভলিন গ্লেনিছ লছ অফ হিয়াৰিং হেড বিন গ্ৰেজুৱেল, হাৰ মাদাৰ ৰিমেম্বাৰ্ছ নটিচিং সমথিং ৱাজ ৰং ৱেন দ্য 8-year-old ইভলিন ৱাজ ৱেইটিং টু প্লে দ্য পিয়ানো। ইভলিন গ্লেনিৰ যিটো মানে শুনাৰ যিটো মানে কেপাচিটি আছিল এইটো লাহে লাহে লছ অফ হিয়াৰিং মানে লাহে লাহে নোহোৱা হৈ গৈছিল। হাৰ মাদাৰ ৰিমেম্বাৰ্ছ নটিচিং সমথিং ৱাজ ৰং ৱেন দ্য 8-year-old ইভলিন ৱাজ ৱেইটিং টু প্লে দ্য
পিয়ানো আর তাই মাকে এই বস্তুটো প্রথম মানে নোটিস করেছিল বা লক্ষ্য করেছিল যেতিয়া 8 বছরীয় এভেলিনিয়ে মানে কিবা একটা মানে কিবা কতবা একটা ভুল দেখি আছে যে 8 বছরীয় এভেলিনিয়ে পিয়ানো বোঝাব পড়া নাই মানে পিয়ানো বোঝাত কত প্রবলেম হয়েছে বা তাই শুনিব পড়া নাই আর সেইখিনিত মায়ে বুঝি পাইছে যে এভেলিনর কিবা প্রবলেম আছে দে কল্ড হার নেম এন্ড সি ডিড নট মুভ মাকে তাইর নাম মানে মাতিছিল কিন্তু তাই তার কোনো উত্তর দিয়া নাছিল বা তাই লড়সর করা নাছিল আই সাডেনলি রিয়েলাইজ সি হ্যাড নট হার্ড সেস ইজাবেল গ্ল্যানি আর ইজাবেল গ্ল্যানি হল তাইর মাকর নাম তেওঁ কৈছে যে মই অনুভৱ কৰিলোঁ যে তাই মই যে মাত দিছোঁ ইমান জোৰে সেইটো তাই শুনিব পৰা নাই ফর কোয়াইট এ ওয়াইল এভেলিন ম্যানেজ টু কনসিল হার গ্রোয়িং ডিফনেস ফ্রম ফ্রেন্ডস এন্ড টিচার্স আর অলপ সময়ের কারণে কিন্তু এভেলিনে এই যে নিজের শিক্ষক হোক বা বন্ধু বান্ধবীর পরা এই বস্তু তাই যে শুনিব নোৱাৰে সেই বস্তুটো তাই লুকাই ৰাখিবলৈ পাৰিছিল বাট বাই দ্য টাইম সি ওয়াজ 11 হার মার্কস হ্যাড ডিটোরিয়েটেড এন্ড হার হেডমিস্ট্রেস আর্জ হার প্যারেন্টস টু টেক হার টু আ স্পেশালিষ্ট কিন্তু 11 বছর বয়সত তাইৰ যেতিয়া এই যে তাই যে শুনিব নোৱাৰে এই লক্ষণটো যেতিয়া বেছি হৈ আহিছিল বা বেছিকৈ বুজা গৈছিল তেতিয়া ইভলিনৰ প্ৰধান শিক্ষয়িত্ৰী মহোদয়ে তেওঁৰ মাক দেউতাকক এডভাইচ কৰিছিল কলৈ মানে স্পেচিয়েলিষ্ট মানে কাণ যে তাই নুশুনে সেইকাৰণে ডক্টৰ বা স্পেচিয়েলিষ্ট যিটো বিশেষজ্ঞক দেখাবৰ কাৰণে কৈছিল It was then discovered that her hearing was severely impaired as a result of gradual nerve damage. They were advised that she should be fitted with hearing aids and sent to a school for the deaf. Everything suddenly looked black, says Evelyn. আৰু যেতিয়া ডক্টৰে তাত লৈ গৈছিল তেতিয়া বুজা গৈছিল যে তাইৰ সেভেৰেল নাৰ্ভ ডেমেজ হোৱাৰ কাৰণে তাইৰ মানে নাৰ্ভবিলাক ডেমেজ হৈ গৈছে বা একেবাৰে নষ্ট হৈ যোৱাৰ কাৰণে তাই একেবাৰে শুনিব নোৱাৰা হৈছে এতিয়া কি কৰিব লাগে বোলে তাইক কিবা এইড যন্ত্ৰপাতি দি কাণেৰে তাই যিহেতু একেবাৰে নুশুনে কিবা যন্ত্ৰ লগাই কাণেৰে শুনা যন্ত্ৰ লগাই তাইক ক'ত এডমিশ্যন কৰি দিয়াৰ কথা কোৱা হ'ল ইয়াত ডিপ মানে যিটো কিবা স্কুল ফৰ দ্য ডিপ যিটো মানে কিবা কাণেৰে নুশুনা তেনেকুৱা স্কুলত এডমিশ্যন কৰিবলৈ কোৱা হৈছিল এতিয়া আমি পেৰাগ্ৰাফ নম্বৰ 3 চাওঁ But Evelyn was not going to give up. She was determined to lead a normal life and pursue her interest in music. কিন্তু ইভলিন হলে মানে এটো ত্যাগ কৰিব বা তেওঁ নৰ্মেল লাইফ ত্যাগ কৰা বিধৰ ছোৱালী নাছিল She was determined to lead a normal life. তাই একেবাৰে দৃঢ় প্ৰতিজ্ঞ আছিল বা সংকল্প লৈছিল তাই যে তাই নৰ্মেল লাইফ সাধাৰণ মানুহে যেনেকৈ জীয়ায় তাইও তেনেকৈ জীয়াই থাকিব এণ্ড পাৰ্চু হাৰ ইণ্টাৰেষ্ট ইন মিউজিক আৰু তাইৰ যিটো মানে মিউজিকত তাইৰ যিটো ইণ্টাৰেষ্ট আছে বা আগ্ৰহ আছে সেইটোক তাই কি কৰিব আগলৈ লৈ যাব ওৱান ডে চি নটিচ আ গাৰ্ল প্লেয়িং আ জাইলোফোন এণ্ড ডিচাইডেড দেট শ্বি ৱান্টেড টু প্লে ইট টু আৰু এদিনাখন তাই নটিচ কৰিছিল বা লক্ষ্য কৰিছিল যে এজনী ছোৱালীয়ে জাইলোফোন বজাই আছে জাইলোফোনটো আমি গমেই পাওঁ হয়নে নহয় জাইলোফোনটো কি আ মিউজিকেল ইনষ্ট্ৰুমেণ্ট উইথ এ ৰ' অফ উডেন বাৰ্ছ অফ ডিফাৰেণ্ট লেংথ জাইলোফোনটো আমি বুজিয়ে পাওঁ কেনেকুৱা হয় জাইলোফোন এই যে উডেন যিটো হয় আৰু এনেকৈ বজায় হয়নে নহয় এই জাইলোফোন এদিনাখন তাই দেখিছিল যে এজন ছোৱালীয়ে জাইলোফোন বজাই আছে আৰু তাইও ভাবি ধৰিছিল যে তাইও এই জাইলোফোন বজোৱা শিকিব মষ্ট অফ দ্য টিচাৰ্ছ ডিছকাৰেজ হাৰ বাট পাৰ্কিউশ্যনিষ্ট ৰন ফবছ স্পটেড হাৰ পটেনচিয়েল potential he began by tuning two large drums to different notes don't listen through your ears he would say try to sense it some other way says Evelyn suddenly I realized I could feel the higher drum from the waist up and the lower one from the waist down aru ki kose tetia kintu jetia tai prothomote tai xylophone bojabo ba tai music career tai pursue koribo boli koisil tetia সকলো শিক্ষকে তেওঁক ছাপোর্ট কৰা নাছিল কিন্তু ৰন ফবছ নামৰ এজন মানে তবলাবাদক বা ঢোল পাৰ্কিউশ্যনিষ্ট ঢোল যিয়ে বজায় ঢোলবাদক বা তবলাবাদক শিক্ষকে তেওঁৰ যিটো মানে পটেনচিয়েল আছে বা তাইৰ যিটো কেপাচিটি আছে সেইটো বুজি পাইছিল আৰু তেওঁক কৈছিল যে দুটা ডিফাৰেণ্ট নটত দুটা ঢোলক ৰাখিছিল আৰু সেই ঢোলটোক বজাইছিল আৰু তাইৰ পিছত ৰিয়েলাইজ কৰিব পাৰিছিল কি বোলে
তাই মানে যেটো সডেনলি আই রিয়েলাইজ আই কুড ফিল দা হায়ার ড্রাম ফ্রম দা ওয়েস্ট আপ আৰু যেটো মানে যেটো হাই হাই টিউনত যেটো ড্রাম বজোৱা হয় এইটো তাই কমৰৰ ওপৰৰ পাৰ্টত তাই ভাইব্ৰেশ্যন ফিল কৰিব পাৰে আৰু মানে লোৱাৰ টিউনত বজোৱা হয় বা কম কিবা বজোৱা হয় তেতিয়া তাই কমৰৰ তলৰ পৰ্চনত তাই কম্পন হয় তাৰমানে তাই লো লো চাউণ্ডটোক তাই কমৰৰ তলৰ পৰা ফিল কৰিব পাৰে ভাইব্ৰেশ্যনৰ যোগেদি আৰু হাই চাউণ্ডটোক তাই কমৰৰ ওপৰৰ পৰা মানে কমৰৰ ওপৰৰ যিমান পাৰ্ট আছে সেইটো দি ইভলিনে ফিল কৰিব পাৰে Forbes repeated the exercise and soon Evelyn discovered that she could sense certain notes in different parts of her body. Forbes এই যে এই মানে এই কর্মটো বারে বারে রিপিট করেছিল বা বারে বারে করেছিল যার ফলত এভলিন গ্লেনিয়ে বা তাই অনুভব করিব পাৰিছিল যে তাইৰ বিভিন্ন শৰীৰৰ যিটো অংগ আছে সেই অংগই প্ৰতিটো মানে মিউজিকৰ সেন্স কৰিব পাৰে আই হেড লাৰ্ণ টু অপেন মাই মাইণ্ড এণ্ড বডি টু চাউণ্ডছ এণ্ড ভাইব্ৰেশ্যনছ আৰু এনেকৈয়ে মই নিজৰ শৰীৰ আৰু মনটোক মই খোলা কৰিব পাৰিলো মিউজিক বুজিবৰ কাৰণে বা শব্দ আৰু কম্পন বুজিবৰ কাৰণে দ্য ৰেষ্ট ৱাজ শিয়ৰ ডিটাৰমিনেশ্যন এণ্ড হাৰ্ড ৱৰ্ক আৰু বাকীটো আছিল কি শিয়ৰ ডিটাৰমিনেশ্যন মানে দৃঢ় সংকল্প আৰু হাৰ্ড ৱৰ্ক কঠোৰ পৰিশ্ৰম এই দুটা পিছলৈ মোৰ দৃঢ় সংকল্প আৰু কঠোৰ পৰিশ্ৰমৰ যোগেদি মই আজি জি আছো এইটো হ'ব এতিয়া আমি And for all this, Evelyn wouldn't accept any hint of heroic achievement. If you work hard and know where you are going, you will get there. And she got right to the top. The world's most sought after multi-percussionist with a mystery of some thousand instruments and hectic international schedule. আৰু তাই মানে ইয়াত ইভলিন গ্লেনিয়ে কৈছে and for all this মানে আৰু এই তাৰ উপৰিও ইভলিন উডন একচেপ্ট এনি হিণ্ট অফ হিৰোইক এচিভমেণ্ট আৰু তাই চাই যে জীৱনত শাৰীৰিকভাৱে অক্ষম হৈও যে তাই জীৱনত ইমান বস্তু পাইছে ইমান কম সময়ৰ ভিতৰতে কিন্তু তাই সেইটো কেতিয়াও তেনেকৈ বা সেই হিচাপে লোৱা নাছিল ইফ ইউ ৱৰ্ক হাৰ্ড আৰু তাই কৈছিল যদি তুমি পৰিশ্ৰম কৰা ইউ এণ্ড ইউ ন' ৱেৰ আৰ ইউ গোয়িং আৰু তুমি যদি জানা যে তোমাৰ লক্ষ্যটো ক'ত বা তুমি ক'ত গৈ আছা তেতিয়াহ'লে তুমি জীৱনত নিশ্চয় তাতে গৈ পাবা বা জীৱনত ছাকচেছ লাভ কৰিবা এণ্ড শ্বি গট ৰাইট টু দ্য টপ আৰু তাই সেইখিনি টাইমতে একেবাৰে জীৱনৰ উচ্চ শিখৰত গৈ পাইছিল বা নিজৰ লক্ষ্য স্থান তাই পাইছিল দ্য ৱৰ্ল্ডছ মষ্ট চাউট আফটাৰ মাল্টি পাৰ্কিউশ্যনিষ্ট উইথ আ মাষ্টাৰী অফ চাম থাউজেণ্ড ইনষ্ট্ৰুমেণ্ট আৰু লগতে ইয়াত কৈছে যে বিশ্বৰ একেবাৰে মানে বিকৰা মাল্টি পাৰ্কিউশ্যনিষ্ট উইথ আ মাষ্টাৰী অফ চাম থাউজেণ্ড ইনষ্ট্ৰুমেণ্ট এণ্ড হেক্টিক ইণ্টাৰনেশ্যনেল শ্বিডিউল আৰু তাৰ এই যে ইণ্টাৰনেশ্যনেল শ্বিডিউলটো ইমান হেক্টিক আছিল বা ব্যস্ততাপূৰ্ণ তাই জীৱন পাইছিল বা ইমান উচ্চ খাপৰ মানে মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ লগত বা থাউজেণ্ড ইনষ্ট্ৰুমেণ্টৰ লগত হাজাৰ হাজাৰ ইনষ্ট্ৰুমেণ্টৰ লগত আৰু ইমান উচ্চ খাদৰ মানে তবলা বাদকসকলৰ লগত বা মিউজিচিয়ানসকলৰ লগত তাইৰ এই যে তাইৰ এটা যে হেক্টিক শ্বিডিউল আছিল সেইটোক তাই একোৱেই ভাবা নাছিল তাই ভাবিছিল যে যদি একজন মানুহ দৃঢ় প্ৰতিজ্ঞ হয় আৰু তেওঁ কঠোৰ পৰিশ্ৰম কৰে আৰু জানে তেওঁ ক'ত গৈ আছে তেতিয়াহ'লে ডেফিনেটলি তেওঁ জীৱনত তাতে গৈ পাব বা নিজৰ লক্ষ্য স্থান পাব বা নিজৰ যিটো এইম আছে সেইটো পূৰা কৰিব পাৰিব সেইটোৰ কাৰণে কি লাগিব হাৰ্ড ৱৰ্ক লাগিব ডেডিকেশ্যন লাগিব আৰু জানিব লাগিব যে মই ক'ত যাব বিচাৰিছোঁ মানে নিজক চিনি পাব লাগিব সেইখিনিতে আমাৰ পেৰাগ্ৰাফ ফাইভ শেষ হ'ল এতিয়া আমি কুৱেশ্যন আনচাৰৰ পিনে আগবাঢ়ো এতিয়া আমি ইভলিন গ্লেনিৰ পাৰ্ট ওৱানৰ ফাৰ্ষ্ট কুৱেশ্যনৰ পিনে আগবাঢ়ো হাউ অল্ড ৱাজ ইভলিন ৱেন শ্বি ৱেণ্ট টু ৰয়েল একাডেমি অফ মিউজিক যেতিয়া ৰয়েল একাডেমি অফ মিউজিকত ইভলিন গৈছিল তেতিয়া তাইৰ বয়স কিমান আছিল ইভলিন ৱাজ ছেভেণ্টিন ইয়াৰ্ছ ইভলিনৰ বয়স কিমান আছিল ছেভেণ্টিন ইয়াৰ্ছ আছিল ৱেন শ্বি ৱেণ্ট টু ৰয়েল একাডেমি অফ মিউজিক কুৱেশ্যন নম্বৰ টু ৱেন ৱাজ হাৰ ডিফনেছ ফাৰ্ষ্ট নটিছড ৱেন ৱাজ ইট কনফাৰ্ম তাইৰ যিটো ডিফনেছ আছিল বা তাই যে শুনিব পৰা নাছিল এইটো কেতিয়া প্ৰথম লক্ষ্য কৰা হৈছিল আৰু কেতিয়া এইটো কনফাৰ্ম হৈছিল হাৰ ডিফনেছ ৱাজ ফাৰ্ষ্ট নটিছ ৱেন শ্বি ৱাজ এইট ইয়াৰ্ছ অল্ড তাইৰ ডিফনেছ বা নুশুনা সেই প্ৰব্লেমটো কেতিয়া নটিছ কৰা হৈছিল যেতিয়া তাই আঠ বছৰৰ আছিল মানে তাইৰ মাকে নটিছ কৰিছিল হয়নে নহয় হিচাপে এণ্ড ইট ৱাজ কনফাৰ্ম ৱেন শ্বি ৱাজ ইলেভেন ইয়াৰ্ছ আৰু এইটো কনফাৰ্ম হৈছিল কেতিয়া এঘাৰ বছৰ বয়সত যেতিয়া তাইক স্পেচিয়েলিষ্টৰ তাত লৈ যোৱা হৈছিল হেডমিষ্ট্ৰেছৰ পৰামৰ্শ মতে কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট ৱাজ দ্য নেম অফ ইভলিনচ মাদাৰ ইভলিনৰ মাকৰ নাম কি আছিল দ্য নেম অফ ইভলিনচ মাদাৰ ৱাজ ইজাবেল গ্লেনি ইভলিনৰ মাকৰ নাম আছিল ইজাবেল গ্লেনি এতিয়া আমি নেক্সট কুৱেশ্যনৰ পিনে আগবাঢ়ো কুৱেশ্যন নম্বৰ ফ'ৰ
Who helped her to continue with music? What did he do and say? মানে হার ইয়াত ইভলিনক বুঝাইছে ইভলিনক মিউজিক কন্টিনিউ কৰাত কোনে হেল্প কৰিছিল তেওঁ কি কৰিছিল আৰু কি কৈছিল ৰন ফপছ হেল্প ইভলিন টু কন্টিনিউ উইথ মিউজিক ৰন ফপছ নামৰ পাৰকিউশনিষ্ট বা তবলা বাদকে ইভলিনক মিউজিক কন্টিনিউ কৰাত হেল্প কৰিছিল জীৱনত হি বিগান বাই টিউনিং টু লাৰ্জ ড্ৰাম টু ডিফাৰেণ্ট নোটছ হি আস্কড হাৰ নট টু লিচন টু দেম থ্ৰু হাৰ Airs, but to try and sense the sound in some other manner. Then, I mean, what did he do? He had different tunes. He had upper tune and lower tune. Drum, two tracks. And the bass drum. He did something. You can hear your sister. No, you can hear your horror. Billy, Gongadi. Hey, music to hear. But on a pop corner, sister. Question number 5. Name the prestigious music institution of London. মানে লন্ডনৰ প্ৰেষ্টিজিয়াছ মিউজিক ইনষ্টিটিউচন যিটো আছিল মিউজিক স্কুল আছিল এইটোৰ নাম কি আছিল দ্য প্ৰেষ্টিজিয়াছ মিউজিক ইনষ্টিটিউচন অফ লণ্ডন ইজ ৰয়েল একাডেমি অফ মিউজিক মানে লণ্ডনৰ প্ৰেষ্টিজিয়াছ ইনষ্টিটিউচনৰ নাম আছিল ৰয়েল একাডেমি অফ মিউজিক কুৱেশ্যন নম্বৰ 6 ফ্ৰম হোম ডিড ইভলিন ট্ৰাই টু কনচিল হাৰ ডিফনেছ ইভলিনে নিজৰ যিটো ডিফনেছ আছিল এইটো লুকাই রাখার চেষ্টা করেছিল হয় না এটা কার পড়া লুকায় রাখার চেষ্টা করেছিল ইভলিন ট্রাই টু কনসিল হার ডিফনেস ফ্রম হার ফ্রেন্ডস এন্ড টিচার ইভলিনে তার যে মানে ডিফনেস আছিল বা তাই যে শুনব পড়া না এটা তার ফ্রেন্ড সকলের পর আর শিক্ষক সকলের পর লুকায় রাখার চেষ্টা করেছিল তো আমি মানে প্যারাগ্রাফ ফাইভ লৈকে এই চ্যাপ্টার মানে ইভলিন গ্লিনির যে পার্ট ওয়ান এটা আমার কমপ্লিট হল আমি প্যারাগ্রাফ ফাইভ লৈকে করলো এটা প্যারাগ্রাফ সিক্সর পর লাস্ট লৈকে তাৰমানে প্যারাগ্রাফ টেন লৈকে আমি পার্ট টু আলোচনা করিম ঠিক আছে গতিকে মই পার্ট টু পাবৰ কাৰণে কাইন্ডলি মোৰ চেনেল সাবস্ক্রাইব কৰি লবা আৰু যিবিলাকে সাবস্ক্রাইব কৰা নাই আৰু যিবিলাকে সাবস্ক্রাইব কৰিছা ইহঁতে কাইন্ডলি মোৰ চেনেল ফ্ৰেণ্ডবিলাকৰ মাজত শ্বেয়াৰ কৰিবা মাজে সময় লাইক আৰু কমেণ্টো কৰিবা আজিৰ কাৰণে থেংক ইউ সো মাছ